প্রাক্তন মন্ত্রীর ঘরত কুয়ারী নির্যাতন বিতর্কত প্রাক্তন মন্ত্রী নীলমণি সেন ডেকা বিয়া এমাহৰ পিছৰ পৰা মোৰ স্বামীয়ে শাৰীৰিক আৰু মানসিক বহুত নিৰ্যাতন কৰে তাৰ পিছত একদম মানে মাৰিব লগাকে মাৰে মানে মৰি যাম আৰু মানে মই মানে এনেকুৱা অৱস্থা যে কপালৰ হেৰিত বাচিছোঁ মানে ধন যৌতুক বিচাৰি কুঁৱাৰীক নিৰ্যাতনৰ অভিযোগ সকলো দেখিও নীৰৱ নীলমণি সেন ডেকা ভাবিছিলোঁ লাহে লাহে ভাল হৈ যাব চাগে ভাবিছিলোঁ আগতেও কেছ আছে যিহেতুকে গতিকে পিছত ভাল হ'ব কিন্তু নাই নহ'ল সদায় মানে সেইটোৱে চলি থাকে সভ্য সমাজত অসভ্য কাণ্ড সমাজৰ নামী দামী উচ্চ শিক্ষিত পৰিয়ালৰ জঘন্য কাণ্ড ভালদৰে মন কৰক এই দৃশ্যলৈ প্ৰাক্তন মন্ত্ৰী নীলমণি সেন ডেকাৰ ঘৰৰ পদূলিৰ দৃশ্য এয়া পুত্ৰ ৰাজৰ্ষী সেন ডেকাৰ পত্নীক আক্ৰমণ প্ৰাক্তন মন্ত্ৰী নীলমণি সেন ডেকা আৰু পৰিয়ালৰ ঘৰৰ পদূলিৰ পৰা এইদৰে ৰুদ্ৰমূৰ্তি ধৰি কুঁৱাৰীক বাহিৰ কৰি দিছে প্ৰাক্তন মন্ত্ৰী আৰু পুত্ৰই কুঁৱাৰী পৰিয়ালৰ লোকক বাহিৰ কৰি প্ৰাক্তন মন্ত্ৰী পৰিয়ালে গেটত লগাই দিছে তলা এই দৃশ্য শুকুৰবাৰৰ প্ৰাক্তন মন্ত্ৰী নীলমণি সেন ডেকাৰ বোৱাৰীয়ে নিজৰ অধিকাৰ বিচাৰি অহাৰ সময়তে শহুৰৰ পৰিয়ালত সৃষ্টি হোৱা সংঘাতৰ দৃশ্য বিগত প্ৰায় ছমাহ পূৰ্বে অকথ্য শাৰীৰিক আৰু মানসিক নিৰ্যাতনৰ বলি হৈ ঘৰ এৰিব লগা হৈছিল নীলমণি সেন ডেকাৰ বোৱাৰীয়ে সেয়ে 31 মাৰ্চত বোৱাৰীক নিজ মাতৃগৃহত থৈ আহিছিল প্ৰাক্তন মন্ত্ৰীৰ পুত্ৰ ৰাজৰ্ষী সেন ডেকাই মোৰ স্বামী শাৰীৰিক মানসিক ৰাজৰ্ষী সেন ডেকা আৰু তেওঁ মাতৃ মোক মানসিকভাৱে বহুত টৰ্চাৰ কৰিছিলে দুবছৰ মই আজি মানে বহুত সহ্য কৰি থাকিলোঁ এবছৰ যেনে তেনে থাকিলোঁ কিন্তু লাষ্টত মানে এনেকুৱা অৱস্থা হৈ গ'ল তেওঁলোকে মানে মোক বহুত অত্যাচাৰ কৰিলে তাৰমানে আল্টিমেটলি এইটোকে বুজায় সিহঁতৰ সম্পদ বেছি আমি একো দিব পৰা নাই তেনেকুৱা এটা বুজাইছে আৰু তাৰ কাৰণে সিহঁতে ছোৱালীজনীক এটা ৰুমত ভৰাই থৈছে ল'ৰাটো মানে বেলেগত থাকে আৰু তাই বেলেগত থাকে পিছে সামাজিক নিয়মেৰে বিবাহ সম্পন্ন হোৱা কুঁৱাৰীৰ ভৱিষ্যতক লৈ এবাৰো চিন্তা কৰা নাছিল নীলমণি সেন ডেকা পুত্ৰ আৰু পৰিয়ালে তেখেতসকলৰ টকা থাকিব পাৰে মন্ত্ৰী হৈ পেলাই 2 নম্বৰ কাম কৰিব পাৰে আমি তেনেকুৱা মানুহ আগতে হেৰি হোৱা ভবা নাছিলোঁ এইটো বুলি জনাহে তেনেকুৱা ল'ৰালে মই ছোৱালী নিজো এনেকুৱা এখন গৃহ এনেকুৱা এখন 2 নম্বৰ গৃহত মোৰ ছোৱালী নিদিওঁ মোৰ ছোৱালী বৰ সন্মানীয় ছোৱালী আছিলে এজনী ইঞ্জিনিয়াৰিং পা ছোৱালী এনেকুৱা এটা পৰিস্থিতি হ'ব লগা কিয় হ'ল তেখেতসকল কিয় ওলাই নাহিলে ঘটনাৰ ছমাহ অতিক্ৰম হোৱাৰ পিছতো শহুৰ পৰিয়ালৰ কোনো খবৰ নাপায় অৱশেষত শুকুৰবাৰে গুৱাহাটীত ভঙাগড়ৰ নীলমণি সেন ডেকাৰ ঘৰত উপস্থিত হয় বোৱাৰী আৰু বোৱাৰীৰ পিতৃ মাতৃ অভিযোগ প্ৰত্যাখ্যান নীলমণি সেন ডেকাৰ পত্নীৰ বোৱাৰীৰ চৰিত্ৰৰ ওপৰত প্ৰশ্ন নীলমণি সেন ডেকাৰ পত্নীৰ অভিযোগ যিমানেই দিয়ে দিয়া মোৰ আপত্তি নাইকিয়া কিন্তু মই মুখেদি ইমান বেয়া ধৰণৰ কথা ক'ব নোৱাৰোঁ মোক ক্ষমা কৰিব দেই বিষয়টো কোৰ্টত গ'লে কোৰ্টতো ওলাব এইবিলাক কিন্তু ছোৱালীজনীৰ মানে কেৰেক্টাৰ সম্পৰ্কে এছাচিনেশ্যন মোক কৰিবলৈ নিদিব মই অসম্ভৱ বেয়া পাওঁ এই ধৰণৰ কথা ইপিনে এই ঘটনাক লৈ আৰক্ষীৰ ওচৰ চাপিছে দুৰ্ভগীয়া মহিলাগৰাকী বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট